নমস্কাৰ, ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী। বিজেপি চৰকাৰ গঠন হ'ল শূন্য সহনশীল নীতি লৈ। দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীল নীতিৰ কথা ঘোষণা কৰিলে বিজেপি চৰকাৰে, কিন্তু বিষয়া আমোলাক দুৰ্নীতিৰ ক্ষেত্ৰত ৰোধ কৰিব পাৰিছেনে নাই চৰকাৰখন? চৰকাৰ যদি ডালে ডালে আমোলা বিষয়া কিন্তু পাতে পাতে, চৰকাৰে কয় শূন্য সহনশীল নীতিৰ কথা আৰু একাংশ আমোলা বিষয়াই কয় দুৰ্নীতিৰ ক্ষেত্ৰত সহনশীল নীতিৰ কথা। ৰাজ্যৰ সমাজ কল্যাণ বিভাগৰ দুৰ্নীতিৰ ধৰণকৰণ দেখিলে আপুনি আচৰিত হ'ব। প্ৰথমতে চাওক এখন বিশেষ নিবিদালৈ। এই নিবিদাখন ৰাজ্যৰ সমাজ কল্যাণ বিভাগৰ। 49 লাখ টকাৰ বিভিন্ন সামগ্ৰী বিচাৰি আহ্বান কৰা হৈছিল নিবিদাখন। নিবিদাখনত সমাজ কল্যাণৰ সঞ্চালকে স্বাক্ষৰ কৰিছে 18 নৱেম্বৰত। নিবিদা দাখিলৰ সময় 26 নৱেম্বৰ। সেই হিচাপত কোনো ব্যক্তিয়ে নিবিদাত অংশ ল'বলৈ হ'লে প্ৰায় এসপ্তাহ সময় হাতত পায়। ক'ব পাৰি এই এসপ্তাহ সময় পৰ্যাপ্ত, কিন্তু বিষয়টো ইমান সহজ কৰি নাৰাখিলে সমাজ কল্যাণ বিভাগে। সমাজ কল্যাণৰ সঞ্চালকে বিভাগৰ কাগজে কলমে 18 নৱেম্বৰত নিবিদা প্ৰকাশ কৰা দেখুৱালে ঠিকেই, কিন্তু কাৰ্যক্ষেত্ৰত নিবিদাৰ বিষয়ে সাধাৰণ লোকে গম পালে 22 নৱেম্বৰতহে। কাৰণ এখন বিশেষ বাতৰি কাকতত নিবিদা আহ্বানৰ কথা প্ৰকাশ পালে 22 নৱেম্বৰত, আৰু এইখনেই সেই বাতৰি কাকতখন য'ত উল্লেখ আছে 22 নৱেম্বৰত প্ৰকাশ হোৱাৰ কথা আৰু 26 নৱেম্বৰ নিবিদা দাখিলৰ শেষ দিন বুলি উল্লেখ আছে এই বাতৰি কাকতৰ এই বিশেষ বিজ্ঞাপনটোত। 23 নৱেম্বৰ শনিবাৰ, চতুৰ্থ শনিবাৰ হিচাপে বন্ধৰ দিন। 24 নৱেম্বৰ দেওবাৰ, স্বাভাৱিকতে বন্ধ, আৰু খোলা থাকিল 25 নৱেম্বৰ। আৰু এই 25 নৱেম্বৰ দিনটোত সমাজ কল্যাণ বিভাগৰ যিজন বিষয়াই নিবিদা গ্ৰহণ কৰে সেই ব্যক্তিজন ছুটীত থাকিল, 26 নৱেম্বৰ নিবিদা দাখিলৰ অন্তিম দিন। অৰ্থাৎ নিবিদা দাখিল কৰিবলৈ এটা দিনো নিদিলে বিভাগটোৱে। কিন্তু কিয়? কাৰণ এই যে সমাজ কল্যাণ বিভাগৰ শহকোটি টকাৰ ঠিকা লাভ বিশেষকৈ লাভ কৰে মাথো 3জন বিশেষ ঠিকাদাৰে। মই পুনৰ কৈছোঁ, মাথো 3জন বিশেষ ঠিকাদাৰৰ স্বাৰ্থত সমাজ কল্যাণ বিভাগটো যেন চলি আছে। এই 3 ঠিকাদাৰৰ স্বাৰ্থতে আহ্বান কৰা হয় নিবিদা, বান্ধি দিয়া হয় নিবিদাৰ বিশেষ চৰ্ত, যাৰ বাবে অন্য ঠিকাদাৰ বা NGO বেছিভাগ কামতেই অংশ ল'ব নোৱাৰে, আৰু সেইবাবেই এনেধৰণৰ নিবিদা প্ৰকাশ কৰি বিভ্ৰান্ত কৰে ৰাইজক। আমি তথ্য সহকাৰে দেখুৱাম সেই সমস্ত তথ্য। অন্যতে নিবিদাৰ ধনৰ ক্ষেত্ৰতো গ্ৰহণ কৰা হয় বিশেষ নীতি। 50 লাখতকৈ ওপৰৰ কামত অনলাইন নিবিদা আহ্বান কৰিব লাগে আৰু সেয়া নিয়ম। এনে পৰিস্থিতিত মনে বিচৰা ঠিকাদাৰক কাম দিয়াত অসুবিধা হয় বিভাগীয় বিষয়াৰ, কাৰণ অনলাইন টেণ্ডাৰ যেতিয়াই কৰিব তেতিয়া বিভিন্নজনে সেই নিবিদাত অংশগ্ৰহণ কৰিব পাৰে আৰু সেই ক্ষেত্ৰত বিভাগৰ আমোলা বিষয়াৰ বিশেষ কোনো নিয়ন্ত্ৰণ নাথাকে কোন ঠিকাদাৰক কাম দিব। সেয়েহে কামৰ ধন সদায় 50 লাখৰ তলত কৰি থোৱা হয়। অৰ্থাৎ 50 লাখৰ তলত যদি কাম দিয়া হয় তেতিয়াহ'লে বিভাগৰ আমোলা বিষয়াই নিজৰ পচন্দৰ ঠিকাদাৰক কাম দিব পাৰে আৰু সেয়ে বৃহৎ কাম এটা সৰু সৰুকৈ ভগাই লোৱা হয়। সৰ্বোচ্চ ধন ধাৰ্য কৰা হয় 49 লাখ টকা, যাৰ বাবে প্ৰয়োজন নহয় অনলাইন নিবিদাৰ, আৰু সেয়েহে মনে বিচৰা ঠিকাদাৰক কাম দিয়াত সুবিধা হয় আমোলা বিষয়ৰ। এইদৰে ৰাজ্যৰ সমাজ কল্যাণ বিভাগত চলি আছে ঠিকাৰ ব্যৱসায়, আৰু যাৰ জৰিয়তে তেওঁলোকৰ মনৰ পচন্দৰ ঠিকাদাৰক কাম দিব পাৰে, আৰু এই ক্ষেত্ৰত বিভাগটোৰ আমোলা বিষয়া জড়িত হৈ আছে আৰু যাৰ ক্ষেত্ৰত নিয়ন্ত্ৰণ হেৰুৱাই পেলাইছে চৰকাৰে। এটা বছৰত সমাজ কল্যাণ বিভাগত শ কোটি টকাৰ কাম হয় আৰু এই শ কোটি টকাৰ কাম লাভ কৰে নিৰ্দিষ্ট কেইজনমান ঠিকাদাৰে, আৰু নিৰ্দিষ্ট কিছুমান ঠিকাদাৰক কাম দিয়াৰ কাৰণে সমাজ বিভাগত ভাগে ভাগে নীতি প্ৰস্তুত কৰা আছে। নিবিদা কি ধৰণে দিব, কামৰ আবণ্টন কেনেকৈ দিব, নিবিদাৰ চৰ্ত কি হ'ব, এই সমস্ত কথা সমাজ কল্যাণৰ সেই দুৰ্নীতিগ্ৰস্ত আমোলা বিষয়সমূহে নিৰূপণ কৰে যাতে তেওঁলোকৰ স্বাৰ্থৰ ঠিকাদাৰসমূহে লাভ কৰিব পাৰে নিৰ্দিষ্ট কাম। এয়াই বৰ্তমান চৰকাৰৰ শূন্য সহনশীল নীতিৰ নমুনা। এফালে চৰকাৰে কৈছে শূন্য সহনশীল নীতিৰ কথা আৰু তাৰ বিপৰীতে সমাজ কল্যাণৰ একাংশ আমোলা বিষয়াই চলাই আছে সহনশীল নীতি। ধন্যবাদ।